এঠাইলৈ লৈ আহিছোঁ, যি ঠাইৰ পৰা আৰম্ভ কৰিব বিচাৰিছোঁ কিছুমান কথা, কথাবোৰ পাতি থাকিম বাৰু। প্ৰথমতে তেওঁলোকলৈ এটা দক্ষিণা, আৰু প্ৰথমতে আমি শুনি ল'ম তেওঁলোকৰ হতুৱাই তেওঁলোকে কি কৰি আছে। আমি শুনিম প্ৰথমতে। জীৱনৰ কোনো মূল্য নাই, যদিহে আপুনি মাটিৰ সৈতে মিলিয়ে যায় এটা সময়ত, তেতিয়াহ'লে জীৱনটোক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত কেনেকৈ আগবাঢ়িব, গীতৰ কথাই কথাই সেইখিনি কথা প্ৰতীয়মান হৈছে। আমাৰ হাইলাকান্দিৰ সাংবাদিক ৰাহুল চক্ৰৱৰ্তীয়ে মোৰ সৈতে কেমেৰা পাৰ্চন হিচাপে আছে, মই কৃপাঞ্জল। তলত বৰ সুন্দৰকৈ তেওঁলোকে গীত গাইছে, বহুতে হয়তো গীতৰ সেই মাদকতা অনুভৱ কৰিছে, বহুতে হয়তো ভাল পাইছে, দুই এপইচা দিছে। আমি দেখুৱাম তেওঁলোকক যোনে যেনেকৈ পাৰিছে, বৰ্তমানে দুই এটকা দি সহায় কৰিছে, তেওঁলোকক আগবঢ়াই লৈ যোৱাত সহায় কৰিবলৈ চেষ্টা কৰিছে। তেওঁলোকে সমান্তৰালকৈ পেট পৰ্বতাবলৈ, জীৱনটোত আগবাঢ়ি যাবলৈ, এই মহানগৰীখনত যিহেতু সকলোৱে কয় এই মহানগৰীখনত পেট পৰ্বতাবলৈ কিবা নহয় কিবা এটা উপায় ভগৱানে সকলোকে দিয়ে, আৰু সেই উপায় তেওঁলোকে অৱলম্বন কৰিছে। মই জানিব চেষ্টা কৰিম তেওঁলোকৰ পৰা যে ক'ৰ পৰা আহিছে তেওঁলোক, আৰু গুৱাহাটীৰ বিভিন্ন প্ৰান্তত আপোনালোক গৈ থাকিলে হয়তো এওঁলোকক দেখা পায়, আপোনালোকৰ পৰিচিত হ'ব। আমি নামকেইটা জানিবলৈ চেষ্টা কৰিম, ক'ৰ পৰা আহিছে দাদা আপুনি? মোৰ ঘৰ হাজো, একাধিক ঘৰ, গাঁৱৰ নাম একাধিক। তিনজন ল'ৰা ছোৱালী আছে, যাওঁ এসপ্তাহ মূৰে মূৰে কেইদিন পিছে পিছে যাওঁ। ইয়াতে মই হাতীগাঁও থাকোঁ। চৰকাৰ মানে ৰাইজে আমাক দয়া কৰে, ৰাইজৰ সহায়তে চলি আছোঁ, ল'ৰা ছোৱালী পঢ়াই আছোঁ, এবেলা খাওঁ এবেলা লগানি এনেকৈ জীয়াই আছোঁ আৰু। এতিয়া চৰকাৰী ওচৰত, চৰকাৰৰ ওচৰত মই প্ৰাৰ্থনা বহুত জনালোঁ, কিন্তু আজিলৈকে কোনো সহায় পোৱা নাই। কাৰণ মোৰ ঘৰত এটা ঘৰ নাই, মোৰ থকা ঘৰ নাই, এটা চৰকাৰে যদি মোক ঘৰ এটা দিলা হয়, কিন্তু মই বহুতে আমাৰ পঞ্চায়ত অফিচত বহুতবাৰ গ'লোঁ, খালি কৈ আছে যে পাবা পাবা এনেকুৱা ওপৰতে কৰোঁতে আজি মানে সাত আঠ বছৰ মানে হ'ল, কিন্তু পোৱা নাই, পোৱা নাই। কিন্তু মই চৰকাৰী ঘৰ এটা পালে অলপ
আনন্দিত হলো হয় এনে দিন আজরি দিনে খাই আছো এটা লড়া ছোৱালী পঢ়াই কিনে একবেলা খাই আছো একবেলা চলি আছো আৰু এনেকুৱা ঘৰত মানে ঘৰ এটা হ'লে ভাল ভাল হয় হয় আৰু আপোনাৰ সন্মুখত দেখিছোঁ আমি নতুনকৈ এটা কিউ আৰ কোড লগাই থোৱা হৈছে আপোনালোকে আগফালেও অনলাইনৰ জৰিয়তেও যাতে সকলোৱে পে'মেণ্ট কৰিব পাৰে অঁ এনেকৈ সহায় কৰিব পাৰে সেইকাৰণে মই খুলিছোঁ ৰাইজে মোক খুলি এনে খুলিব দিছে ৰাইজে কৈছে যে ফোনপে' খুলিলে ৰাইজে কিছুমানে 2 টকা দিব আৰু লাভ হৈছেনে আপোনাৰ একাউণ্টত দিনত 50-60 টকা সোমায় আৰু অঁ একাউণ্টত সোমায় কিছুমান মানুহ 10-20 টকা এনেকৈ চলো আৰু বহুদিন ধরে পোৱা নাই আজি 15 বছর ধরে এনেক যোগাযোগ করে আছো এটাকলে কোনো সরকারে সহায় করা নাই এই সকল রাহুল আমি দেখাবলৈ চেষ্টা করছো গণেশগুড়িলৈ আহিছো আমার সাথে এগৰাকী ব্যক্তি আছে তেওঁ তাত অনুষ্ঠান পরিবেশন করে থাকা ঠাই আছে আপনার ওসরে আছো তেওঁলোকে প্রত্যেক দিনাখন দেখো এইখানে স্থানতে পেট পর্বতাবলৈ এক নতুন ধরনের পদ্ধতি গ্রহণ করে এনেকয়ে দুয়ে পয়সা উপার্জন করে চলি আছে এই ক্ষেত্রে আপনাকে দেখিলো আপনি দক্ষিণে আগবা এই ক্ষেত্রে কিনা কবলগিয়া আপনার অতি সুন্দর ধুনিয়াকে গাইছে কিন্তু পদপথতে এনেকে চলি থাকে সকলে অকমান সহায় করলে ভাল হয় বাবে সরকারে এতিয়ালৈকে আসনি বহু ধরনের কথা কৈছে দিব্যাঙ্গ সকল সহায় করার কথা কৈছে কিন্তু কৈছে 8-9 বছর ধরে পঞ্চায়েতলৈ তাত বাতি কাড়িছে কিন্তু এতিয়ালৈকে একো এটা সুবিধা পোৱা নাই এই ক্ষেত্রে অতিকৈ এটা দুঃখ লগা প্রতিচ্ছবি যে সময়ত গোটেই দেশখনক রাজ্যখনক আগবঢ়াই নিবলৈ চেষ্টা করে আছে মুখ্যমন্ত্রী তেনেস্থলত এই সমূহ দৃশ্য এওঁলোকৰ প্ৰতি আচলতে ফুটপাথত বিশেষকৈ যোন লোক এওঁলোকৰ প্ৰতি বিশেষভাৱে চৰকাৰে পদক্ষেপ ল'ব লাগে এইবিলাকৰ ওপৰত অকণমান চোৱা চিতা কৰিব লাগে ফুটপাথে ফুটপাথে এনেধৰণৰ বহুত মানুহ থাকেও আজিকালি গতিকে ৰাতি তেনে দুৰ্ঘটনাও ঘটা দেখা যায় ফুটপাথৰ মানুহবিলাকৰ মাজত অলপ চকু দিব লাগে চৰকাৰে পদক্ষেপ ল'ব লাগে নিশ্চয় ৰাহুল বহুকেইটা প্ৰতিভা তেনেকৈ আছে প্ৰতিভাসমূহ এনেকৈ ফুটপাথত আছে যি সময়ত মুখ্যমন্ত্ৰীগৰাকীয়ে হুংকাৰ দিছে যে ফুটপাথৰ পৰা সকলো আঁতৰাই দিম ফুটপাথ নিকা কৰিম আৰু তেনেকুৱা সময়ত আপুনি চাওক নিকা কৰিবলৈ যাওঁতে এনেধৰণৰ কিছু মানৱ এনে ধৰণৰ কিছু সামাজিক লোক তেওঁলোক ক'ৰবাত আপুনি যাব পাৰে নেকি মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনিও কেতিয়াবা চাব কেতিয়াবা আহিব কেতিয়াবা হয়তো আপুনি দেখিব এনেবোৰ পৰিৱেশ এইবোৰ পৰিৱেশে মন জোৰাই যায় আজি তেওঁলোক এক ব্যতিক্ৰম পন্থালৈ তেওঁলোক ইয়ালৈ আহিছে তেওঁলোকে গীত পৰিৱেশন কৰি 3টাকৈ ঘৰ তেওঁলোকে পোহপাল দি আছে ৰাহুলে সেই পৰিৱেশ তেওঁলোকক দেখুৱাই আছে তেওঁলোকে সুন্দৰকৈ গীত পৰিৱেশন কৰিছে যোনেই যেনেকৈ পাৰিছে তেনেকৈ টকা পইচা তেওঁলোকক সহায় সহযোগিতা কৰিছে আনকি আমি দেখিছোঁ তেওঁলোকে ডিজিটেল ফৰ্মতো অনলাইনতো যাতে পে'মেণ্ট কৰিব পৰা সুবিধা কৰিছে 1 টকাৰ পৰা 2 টকাৰ পৰা 5-10 টকীয়া যিমানখিনি সুবিধা হয় আদায় কৰিবলৈ চেষ্টা কৰিছে আমি আপোনালোকৰ পৰা বিদায় ল'ব লাগিব কিন্তু আৰু এটা গীত শুনি ল'ব বিচাৰোঁ চুটিকে আৰু এটা গীত শুনি যাব বিচাৰোঁ আৰু মানৱ দেহা মাটিৰ ভণ্ড ভাঙলে হবে খন্দে খন্দ এনেকৈ চলি আছে কিছুমান পদপথত নিজৰ জীৱিকা উপাৰ্জন কৰিবলৈ এনেধৰণে আগবাঢ়ি গৈ আছে আমি দেখুৱাই যাম আপোনালোকক পৰৱৰ্তী সময়তো এনেকৈ চতুৰ্থ এই মুহূৰ্তত ৰাহুলৰ সৈতে মই কৃপাঞ্জলে বিদায় লৈছোঁ।